নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ এছএছজিৰ মহিলাসকলে পাব লগা 25,000 টকা সম্পৰ্কত। ইতিমধ্যে এছএছজিৰ মহিলাসকলৰ বাবে পুনৰ এটা ভাল খবৰ আহিছে যে এছএছজি মহিলাসকলে পুনৰ 25,000কৈ টকা লাভ কৰিব। এতিয়া কোনসকল মহিলাই 25,000কৈ টকা লাভ কৰিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম আৰু অনলাইন কেনেকৈ কৰিব সেই সম্পৰ্কেও আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এখন হল অফিচিয়েল নোটিছ টি ট্ৰাইবছ এণ্ড আদিবাসী ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ পৰা এখন অহা নোটিছ 23 জুনত এই নোটিছখন আউট হৈছে। এই নোটিছ মতে যিসকল চাহ জনগোষ্ঠীৰ আদিবাসী মহিলা আছে এই মহিলাসকলৰ যিবিলাক এছএছজি আছে সেই এছএছজি বিলাকক 25,000কৈ টকা এটা বিত্তীয় সহায় আগবঢ়োৱা হ'ব। চিৰিজ স্কলাৰশ্বিপ 2023ৰ আণ্ডাৰত এছএছজি বিলাকক এই গ্ৰান্টছটো দিয়া হ'ব। এতিয়া কোনবিলাক এছএছজি গ্ৰান্টছটো পাবলৈ সক্ষম হ'ব সেই সম্পৰ্কে নোটিছখনত সম্পূৰ্ণ উল্লেখ আছে, গতিকে সবিশেষ তথ্যখিনি আপোনালোকে চাই লওক। গাইডলাইনছ ফৰ ইমপ্লিমেণ্টেশ্যন অফ দ্য স্কিম গ্ৰান্টছ টু ওমেন এছএছজিছ। নেম অফ দ্য স্কিম হ'ল গ্ৰান্টছ অফ ওমেন এছএছজিছ, অৰ্থাৎ ওমেন এছএছজিৰ বাবে গ্ৰান্টছ। অবজেক্টিভ অফ দ্য স্কিম, আপোনালোকে স্কিমটোৰ অবজেক্টিভ চাওক, মানে এই আঁচনিখনৰ উদ্দেশ্যসমূহ চাওক। অবজেক্টিভ অফ দ্য স্কিম ইজ টু এক্সটেণ্ড ফাইনেন্সিয়েল এছিষ্টেন্স ইন দ্য ফৰ্ম অফ গ্ৰান্টছ টু ওমেন ছেল্ফ হেল্প গ্ৰুপ অফ টি ট্ৰাইবছ এণ্ড আদিবাসী কমিউনিটি টু বি ইউটিলাইজ ফৰ টেকিং আপ ইনকাম জেনেৰেশ্যন এক্টিভিটিজ টুৱাৰ্ডছ এনহেঞ্চমেণ্ট অফ দেয়াৰ ফেমিলি ইনকাম এণ্ড লিভলিহুড। অৰ্থাৎ যিসকল চাহ জনগোষ্ঠী আৰু আদিবাসী মহিলা আছে যিসকলে ইতিমধ্যে এছএছজি গঠন কৰি থৈছে, তেওঁলোকৰ এছএছজিবিলাকৰ জৰিয়তে আয় উপাৰ্জনৰ বাবে তেওঁলোকক সহায় কৰাটো, তেওঁলোকৰ ফেমিলি ইনকাম বৃদ্ধি কৰাটো, তেওঁলোকৰ জীৱন ধাৰণৰ মান উন্নত কৰাৰ উদ্দেশ্য আগত ৰাখি টি ট্ৰাইবছ এণ্ড আদিবাসী ৱেলফেয়াৰ ডিপাৰ্টমেণ্টে এই স্কিমটো গ্ৰহণ কৰিছে। এতিয়া এই স্কিমখন কোনে ইমপ্লিমেণ্ট কৰিব সেইটো আপোনালোকে চাওক। ডাইৰেক্টৰেট অফ টি ট্ৰাইবছ এণ্ড আদিবাসী ৱেলফেয়াৰ আছামৰ জৰিয়তে মানে এই স্কিমখন ইমপ্লিমেণ্ট কৰা হৈছে। কোনবিলাক এছএছজিয়ে এই গ্ৰাণ্টটোৰ বাবে আবেদন কৰিব পাৰিব, অৰ্থাৎ তেওঁলোকৰ যোগ্যতা কি কি থাকিব লাগিব সেই সম্পৰ্কে আপোনালোকে জানি লওক। দ্য ছেল্ফ হেল্প গ্ৰুপ চেল কম্প্ৰাইজ অফ 10 to 20 মেম্বাৰ্ছ, অৰ্থাৎ যিবিলাক আত্মসহায়ক গোট গঠন হৈছে সেই আত্মসহায়ক গোটবিলাকত 10ৰ পৰা 20গৰাকী সদস্য থাকিব লাগিব। অল মেম্বাৰ্ছ অফ দ্য এছএছজি চেল বি কম্প্ৰাইজ অফ দ্য এজ গ্ৰুপ অফ বিটুইন 18 years to 59 years। এইটো চবতছে উল্লেখযোগ্য কথা যে এছএছজিত যিসকল সদস্য থাকিব সেই সদস্যসকলৰ বয়স 18ৰ পৰা 59 বছৰৰ ভিতৰত হ'ব লাগিব। অল মেম্বাৰ্ছ মাষ্ট বি ভেলিড ইণ্ডিয়ান চিটিজেনছ ৰিচাইডিং ইন দ্য ষ্টেট অফ আছাম এণ্ড বিলংগিং টু টি ট্ৰাইবছ এণ্ড আদিবাসী কমিউনিটি। এতিয়া যিবিলাক এছএছজিয়ে এই গ্ৰান্টছটো পাব সেই এছএছজিবিলাকত যিসকল সদস্য থাকিব সেই সকলো সদস্য ইণ্ডিয়ান চিটিজেন হ'বই লাগিব, লগতে অসমৰ বাসিন্দা হ'বই লাগিব। তাৰ লগতে তাৰ প্ৰতিগৰাকী মহিলাই চাহ জনগোষ্ঠী আদিবাসীৰ হ'ব লাগিব, মানে অন্য জনগোষ্ঠীৰ যদি মহিলা তাত থাকে তেতিয়াহ'লে তেওঁলোকে আবেদন কৰাত অসুবিধা হ'ব। নেক্সট আহিলে এছএছজি শুড হেভ বেংক একাউণ্ট উইথ জইণ্ট চিগনেটেৰী প্ৰভিজন। এতিয়া যিবিলাক এছএছজি থাকিব যিহেতু তেওঁলোকৰ জইণ্ট একাউণ্ট থাকেই, বেংক একাউণ্ট থাকেই, গতিকে জইণ্টলি বেংক একাউণ্ট থকাবিলাকেহে এই গ্ৰাণ্ট বাবে আবেদন কৰিব পাৰিব। নেক্সট আহিলে এছএছজি শুড বি এনৰল ইন দ্য ৰেচপেক্টিভ ব্লক ডেভেলপমেণ্ট অফিচ এণ্ড ব্লক মিছন মেনেজমেণ্ট। আত্মসহায়ক গোটেই অসম জীৱিকা নিৰ্বাহ অভিযানৰ অধীনত থাকিব লাগিব। নেক্সট আহিলে এছএছজি শুড ছাবমিট এ গ্ৰুপ ফটোগ্ৰাফ কণ্টেইনিং অল মেম্বাৰ্ছ অফ দ্য গ্ৰুপ, আৰু এছএছজিটোৱে তেওঁলোকৰ এখন গ্ৰুপ ফটো দিব লাগিব। যদি আপোনালোকৰ এছএছজিৰ এই যোগ্যতাখিনি আছে তেতিয়াহ'লে আপোনালোকে এই স্কিমখনৰ বাবে এপ্লাই কৰিব পাৰে। এছএছজি ওমেনক ফাইনেন্সিয়েল এছিষ্টেণ্ট দিবৰ বাবে চিৰিজ স্কলাৰশ্বিপৰ এইটো এটা গ্ৰাণ্ট হয়, গতিকে আপোনালোকে চিৰিজ স্কলাৰশ্বিপৰ যিটো পৰ্টেল সেই পৰ্টেলটো হ'ল series.assam.gov.in। সেই পৰ্টেলটোত গৈ আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, আৰু ৰেজিষ্ট্ৰেশ্যনৰ পাছত আপোনালোকে এখন ফৰ্ম পাব। সেই ফৰ্মখনত তাত বিচৰা সবিশেষ তথ্যখিনি আপোনালোকে ফিল আপ কৰি আপলোড কৰিব লাগিব। যিখিনি বিচাৰে সকলো আপোনালোকে তাত দিব লাগিব। ইতিমধ্যে অনলাইন হৈ আছে। যদি আপোনালোকে 25,000 টকাৰ এই গ্ৰাণ্টটো বিচাৰে তেতিয়াহ'লে চিৰিজ পৰ্টেলত গৈ আপোনালোকে 25 আগষ্টৰ ভিতৰত অনলাইন কৰিব পাৰে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।